আকাশবাণী FM মহাবাহু আজির নাট্যানুষ্ঠানের নিবেদন ফটোগ্রাফ। নাটর রচনা ঋতুপর্ণ দাসর, ফটোগ্রাফ তুমি ইমান এডামেন্ট কিয় পাপা? এডামেন্ট? মই তোমাক আগতেও কৈছো মাইনা, এই ফটো উঠা কাৰবাৰটোত মই নাই। মই ফটো উঠি বেয়া পাওঁ, সেইটো মোৰ এডামেন্সি নহয়, স্বাধীনতা, ইচ্ছা অনিচ্ছাৰ সিদ্ধান্ত। উফ, হে একেটা কথাকে যে তুমি কিমান ৰিপিট কৰি নাথাকা নহয়, disgusting disgusting মই অসহ্যকৰ হৈ পৰিছো তোমালোকৰ কাৰণে। অ হৈছা মাইনা, এখন ফটোৰ কাৰণে? মোৰ ফ্ৰেণ্ডবিলাকে ফটো উঠি ফেচবুকত পোষ্ট কৰে, মোক হোৱাটছএপতো পঠায়, কিমান লাইকছ এণ্ড কমেণ্টছ পায় তুমি জানা? মোক সবে এডাপ্টেড চাইল্ড বুলি ইনচাল্ট কৰে, আৰু সিহঁতে কয় যে তুমি হেনো মোক অলপো ভাল নোপোৱা, সেইকাৰণে তোমাৰ লগত মোৰ এখনো ফটো নাই বুলি সিহঁতে মোক জোকায়। পাপা পাপা, আমি যে এটা হেপ্পী ফেমিলি, সেইটো কি মোৰ ফেচবুক ফ্ৰেণ্ডবিলাকে ফিল কৰিব নালাগে জানো? কোৱা, লাগে মাজনী, লাগে, কিন্তু আমি জানো সুখী মাজনী। অফকোর্স হেপ্পী, মই হেপ্পী, মা হেপ্পী, তুমি হেপ্পী, সেইটো তোমাৰহে এছেছমেণ্ট। বাৰু বাদ দিয়া, তোমাৰ মাত্ৰ এখন চেলফিত, মানে সেই এক ছেকেণ্ডৰ ৰেডিমেড শ্বট এটাত এটা পৰিয়ালৰ সুখ বা আনন্দখিনি ৰিফ্লেক্ট হ'বনে? ডেফিনেটলি হ'ব। তুমি যে কি কথাবোৰ সুধি থাকা নহয়, আৰু কমিটমেণ্টবোৰ? আকৌ কিহৰ কমিটমেণ্ট? পৰিয়াল এটাৰ এজনে আনজনৰ সুখ দুখৰ প্ৰতি কৰিবলগীয়া ছাপৰ্টৰ কমিটমেণ্ট। অহো পাপা, তুমি আকৌ সেই ফিলচফাৰটো হৈ গ'লা, নোৱাৰিছো তোমাৰ লগত। সদায়নো সেই একেটা কথাতে কিমান তৰ্ক কৰি থাকে, তাইৰ মোবাইলত আপোনাৰ এখনো ফটো নাই, ফটো এখন তুলিবলৈ দিলেই হ'ল, তাকেনো ইমান যুক্তি তৰ্ক কৰি থাকিব লাগেনে সদায়? লওক চাহ কাপ লওক। অ মা চোৱাচোন, আমাৰ পাপা যে কি বেকৱাৰ্ড মানুহ নহয়, মাত্ৰ এখন ছেলফিৰ কাৰণে ইমান গাল প্ৰশ্ন। মই আজি অত বছৰে পাপাৰৰ এখনেই পাছপৰ্ট ফটো দেখিছোঁ, তাকো চাকৰিত জইন কৰিবলৈ নহ'লেই নহয় কাৰণে, অফিচিয়েল ডকুমেণ্ট সকলোতে সেই এখনেই ফটো। কিমান ক'লোঁ বিয়াৰ পাছত আমাৰ এখন জইন ফটো থাকিব লাগে, নাই নুঠো বুলি যে ক'লে নুঠিলে আজিলৈকে। ইমান আকুৰকোচ মানুহ মই জীৱনত দেখা নাই দেই। পাপাৰৰ কিনো ৰহস্য সোমাই আছে আৰু ঈশ্বৰেহে জানে। তোমালোক মাক যে কৈছে সেই একেটা কথালৈ লাগি থাকা, সেইটো কোনো হিচাপৰ কথা নহয়। অ' প্লিজ পাপা, এই তোমাৰ বাৰু কিবা পুৰণি ষ্টৰী আছে নেকি? কিহৰ পুৰণি ষ্টৰী? মানে তোমাৰ কিবা আগৰ এফেয়াৰ, মানে তোমাৰ সেই ইয়াং ষ্টেজৰ কি বুলি কয়, লেলা মজনু টাইপ আকৌ? মোৰ ঠিককৈ সন্দেহ হৈছিল, এই মানুহটোৱে আজিলৈকে মোক সঁচা কথা এটা নক'লে, এতিয়া এতিয়া এই বয়সত ল'ৰা ছোৱালীৰ আগত? ৰীমা, সৰু কথা এটা গজথা ইছু নবনাবা। সৰু কথা? এইটো সৰু কথা, আপুনি অত বছৰে মোৰ লগত, নিজৰ ছোৱালীজনীৰ লগত ফটো এখন উঠিবলৈ বেয়া পায়, সেইটো সৰু কথা। আজিলৈকে মানুহটোক মই ভালকৈ বুজিবই নোৱাৰিলোঁ, এতিয়া ছোৱালী গৈ কলেজ পালেগৈ, তেওঁ পুৰণি প্ৰেম এতিয়ালৈকে পাহৰিবই পৰা নাই। আমি মাক জীয়েক আপোনাৰ বুকুৰ মাজত কাহানিও সোমাবই নোৱাৰিলোঁ, বুকুত সেইজনীকে আতুল তুলকৈ ৰাখিছে অতদিনে। এইবোৰ কি আৰম্ভ কৰিছা তুমি ৰীমা? আৰম্ভ নহয়, আজি হয় আপোনাৰ লগত মোৰ সম্বন্ধ শেষ হ'ব, নহয় সেইজনীৰ কথা আমাক খোলাখুলিকৈ ক'ব লাগিব। তুমি পাগল হৈছা নেকি? পাগল মই হোৱা নাই, আপুনিহে পুৰণি প্ৰেমৰ নিচাত মতলীয়া হৈ উটি ভাঁহি ফুৰিছে। পাপা, তোমাৰ পৰা মই এইবোৰ আশা কৰা নাছিলোঁ দেই। চব শেষ হৈ গ'ল, মোৰ সংসাৰ, অত বছৰৰ বিশ্বাস চব শেষ, কিমান সপোন লৈ। ষ্টপ ইট, ষ্টপ দিছ ননচেন্স, ধেমালি পাইছা নেকি তোমালোকে? ধেমালি আমি কৰা নাই, তুমি কৰিছা আমাৰ লগত, আমাৰ ফিলিংছৰ লগত। পাপা, তুমি ভিতৰলৈ কিয় গুচি গ'লা? সমস্যাটাৰ পৰা আঁতৰি থকাটো পুৰুষৰ ভাল লক্ষণ নহয় কিন্তু। অঁ অমা চোৱাচোন, পাপা যে কি ধৰণৰ মানুহ নহয়, আজি কলেজৰ পৰা আহি দুঘণ্টা ধৰি মাত্ৰ এখন ছেলফিৰ কাৰণে যুঁজি আছোঁ। আজি জানা মই কলেজত বাজি মাৰি আহিছিলোঁ সেই প্ৰিয়াংগানাহঁতৰ লগত, যে মই পাপাৰ লগত ছেলফি এখন তুলি ফেচবুকত পোষ্ট কৰিম, তাকো দুঘণ্টাৰ ভিতৰত। এতিয়া চব কেক হৈ থাকিল,
আৰু কাইলৈ জানা মই তাহাঁতক তন্দুৰী চিকেন খুৱাব লাগিব, আৰু এইবোৰ যে চব আমাৰ এই পাপাৰ কাৰণে হৈছে। আচ্ছা মাইনা, এই পাপাৰ বাৰু ফটো বুলি ক'লে কিবা চাইক'লজিকেল ডিজৰ্ডাৰ হয় নেকি? অঁ হয়, ফটো তোলাক লৈ তোমালোকে অযুক্তিকৰ তৰ্ক বিতৰ্ক কৰিলে মই মানসিকভাৱে অস্থিৰ হৈ পৰোঁ, আৰু মোৰ ফটো তুলি মানুহক দেখুৱাই তোমালোকে জহ মাৰিব খুজিলে মই মেণ্টেলি ইমবেলেঞ্চড হৈ যাওঁ। কিন্তু কিয় পাপা? তুমি চেলফি এখন তুলি বাহিৰৰ মানুহক এইটো দেখাব খোজা যে মই তোমাৰ দেউতাৰা আৰু আমি হেপী? অঁ, তাতনো ভুল কি, সেইটোতো আজিকালি ট্ৰেণ্ড, তেনেই সাধাৰণ কথা। আপুনি কিন্তু সেই মানুহটো ভিতৰি ভিতৰি ঘুকুট গাঁৱলীয়াডালেই হৈ থাকিল। সেই বাহিৰৰ ৰং চঙে যদি ভিতৰৰ মানুহটোকেই সলনি কৰি পেলায় সি মানুহ হৈ থাকিল কেনেকৈ? পাপা, তুমি বাৰু এই পুৰণি কেমেৰাটো আমাৰ আলমাৰীৰ পৰা কিয় উলিয়াই আনিলা? এইটোতো আজিকালি সাধাৰণ এটা শ্ব'পিচহে, আৰু ইয়াৰটোতো কোনো দাম নাই, কামো নাই। ঠিকেই মাজনী, আজি ইয়াৰ কোনো কাম নাই, কোনো দামো নাই, কিন্তু আমাৰ সময়ত আছিল এইটো আটাইতকৈ মূল্যৱান সম্পদ। কিবা এটা ইণ্টাৰেষ্টিং ষ্টৰী নিশ্চয় আছে ন পাপা? তোমালোকৰ কাৰণে ষ্টৰিয়ে হ'ব মাজনী, কিন্তু মোৰ বাবে সেই ঘটনাটো আছিল এটা ইতিহাস, মূল্যবোধৰ দস্তাবেজ, মোৰ বাবে আছিল এটা মিছন, এটা চেলেঞ্জ। পাপা, তোমাৰ সেই মিছনৰ চেলেঞ্জটোৰ বিষয়ে আমাক কোৱাচোন। মই তেতিয়া গুৱাহাটীৰ কলেজত পঢ়ি আছোঁ, গুৱাহাটীৰ পৰা প্ৰথমবাৰ ঘৰলৈ গৈছোঁ, মানে গাঁৱলৈ, এচুৱা ৰেলেৰে, এচুৱা লাইন বাছেৰে, এচুৱা নাৱেৰে, আৰু বাকী চোৱা মোৰ ল'ৰালিকালৰ বন্ধু খিটিঙৰ চাইকেলখনত, তাৰ মৰমৰ বাই স্কুলখনত। চহৰলৈ পঢ়িবলৈ ওলাই যোৱা গাঁৱৰ ময়ে প্ৰথম ল'ৰা আছিলোঁ। গাঁৱৰ মানুহৰ যে কত হেঁপাহ গুৱাহাটীৰ কথা শুনিবলৈ, নতুন কথা জানিবলৈ, মুঠতে গাঁওখনৰ কাৰণে মই তেতিয়া এটা সম্পূৰ্ণ নতুন মানুহ, আৰু মোৰ বাবে নতুন আছিল গুৱাহাটীৰ অভিজ্ঞতা, আৰু স্কলাৰশ্বিপৰ 150 টকা দি কিনা সেই কেমেৰাটো, খিটিঙৰ ভাষাত ফটো বাকচ। পাপা, এই খিটিং জানো মানুহৰ নাম থাকে? গাঁৱত তেনেকুৱাই মাজনী, জুকুৱা নামটোৱেই স্থায়ী নাম হৈ পৰে। বাৰু পাপা, তাৰপিছত কি হ'ল? কেমেৰাটোক লৈ মানুহৰ নানান প্ৰশ্ন, আশ্চৰ্য, চুয়ো চাব খোজে কিন্তু ভয়ো কৰে, মুঠতে গাঁওখনৰ ইমূৰৰ পৰা সিমূৰলৈ কেৱল এই কেমেৰাটোৰেই কথা, গোটেইখন হুলস্থুল। ফাগুনী পিতেক অনিল যে চহৰলৈ পঢ়িবলৈ যোৱাটো, অঁ কি হ'ল তাৰ? সি জহনীত যোৱাটোৱে গোটেই গাঁওখনৰ মানুহকে ভয় খুৱাই মাৰিছে। হয়নে? কি কৰিছেনো? মই দেখোন একো গমকে পোৱা নাই। অ, সি বোলে কিবা বাকচ এটা আনি মানুহ হ'লে টোৱাই বিজুলী মাৰে। অ' কেলে কৰিছেনো তেনেকুৱা? মানুহৰ চেহেৰাটো হেনো তেতিয়া তাৰ বাকচটোত সোমাই যায়। মানুহটো বাকচত সোমাই গ'লে কি গতি হ'ব? মৰি নাথাকিব। থে তেজনী, গোটেই মানুহটো নহয় অ', মানুহটোৰ চেহেৰাটো, মানে তোৰ মানুহটোৰ মুখখন আকৌ। তাকেতো, মুখখন বাকচটোত সোমোৱালে দেখোন গাটো বাহিৰত ওলাই থাকিব, কেনেবাকে বাকচত লাগি নাক চাক ভাঙক। হেৰৌ ৰহিলা, তনু কাক বুজাই আছ? এইজনীক বুজোৱা সলনি ঢেৰুৱা ঠেৰি এসোপাকে সিজাগে যা। তাকে হেৰৌ, জানো কি বুদ্ধিবোৰ উলিয়াইছে সি, পঢ়ি শুনি ডাঙৰ মানুহ হ'ব বুলি গাঁৱৰ মানুহবোৰে আশা পালি আছিল, এই সিওচোন কিবা চেৰা বলিয়াটোহে হ'ল। পঞ্চায়তত গোচৰ দিব লাগিছিল। অ', আমাৰ ভণ্টিহঁতেও কৈছে নহয় বোলে এনেকুৱা অসম জাতিৰ ল'ৰাৰ বিচাৰ হ'ব লাগে। ই তেল ফাটিছে তাৰ। মোমায়েককে বিচাৰ দিব লাগিছিল কোনোবাই। ই সি হ'বলীয়া ফুকলীয়া ল'ৰা, মোমায়েকক বিচাৰ দিবলৈ। ঐ, মতা মানুহবোৰ আছে নহয় কিবা এটা কৰিব। এই পৰ আলোচনাবোৰ কৰি থকাতকৈ এই মোৰ লগত তাঁত বাতিত অকণমান সহায় নকৰকেলে। এই ৰঙা সূতাডাল ইফাল দেচোন ইফাল দে, চিকিল খেডাল ধৰ, জোৰাই দে জোৰাই দে। অঁ অঁ, দিছোঁ দিছোঁ দিছোঁ। ইফালে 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 অকণমান ইফালে দি দিছে। অঁ অঁ অঁ, দিছোঁ।
পিতাক বাহিৰলৈ উলিয়াই আনোতে নে ইমান পল লগাইছ নে? অ নিছো বেগায়ন। চাবি পিতা, লাহে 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 অকমান ধৰি দেখো, চাহ চকীখনতে বহাই দে। পিতাই ও গাটো অকমান বাৰু পাইছ নে? কি কলি, গাটো অকমান বোলো ভাল পাইছ নে? আৰু ক'তনো ভাল পাবি, হয় ঠেঙে মৰি খালি দেখি আছে, হয় খেতেলিখনতে পৰি থাকি থাকি আমনি লাগিছে কাৰণে ৰ দে চেঙা ল'বলৈ ওলাইছো বপাই। ভালে কৰিলি। অ দাদা, ৰঙা পানী অকণমান আনো নেকি? ৰঙা পানী অকণমান আনো নেকি? অ অ অ যা যা যা, আই আই বোৱাৰী, আই চাওঁ ফেলাচোন, এফেলা হয় ৰঙা পানীটো পাতে, হয় গুড় এখামোচ সৰহকৈ দি ঘুটি আনিবি, যা। হ'ব হ'ব, সৰহকৈ দিম, যা খাওঁ কেনে লৈ আহি, যা। হয় ধনেশ্বৰ আ পিতাই, আৰু পথাৰৰ ফালে মন কাণ কৰিছ নে নাই? নাই, এইবাৰ বৰষুণ যাতকৈ নাই, খৰালি কালৰ লগতে হ'ল। আৰু বৰালি, আৰু বাপাই ক'ত পালিও বৰালি, আৰু কিমান ডাঙৰ হা? ও পিতাই, বৰালি নহয় ও খৰালি, খৰালি কালৰ লগতে হ'ল, পথাৰত পানী নাই। অ আৰু কলিকাল অ বাপাই, কলিকাল ঘৰ কলিকাল, হয় হয়ছ হৰিল, মইছ লোকাল। ও পিতাই, ও কোনোবা এটা আহিছে, মই পিটিক কেনে চাই আহোঁগৈ। আৰু কি কলি? ও কোনোবা এটা বোলো আহিছে অ, মই পিটিক কেনে চাই আহোঁগৈ। আ আ যা যা। এ কোন আহিলি অ? খাইটি। অ অনিল, তইহে? অ ভালে আছ? ভাল ভাল। বৰপিতাই ভাল? অ ধান, অ বোপাই এবাৰ পথাৰত ধান নাই নহয়, হয় ধনেশ্বৰে কৈছে আৰু, হয় খৰাং হয় গোটেইখন পথাৰ একেবাৰে চিৰা আলফটা দিলে, নাই বোপাই এটাও ধান নাই এবাৰ। শুনো অকণমান ডাঙৰকৈ কওঁ, আজিকালি ওই কাণখন অকণমান গধুৰ হৈছে। অ' বৰপিতাই ভালনে? আই আৰু ইমান ক্ষেত্ৰত টোফালিছ কিয় হা, আৰু সৰুকৈ ক'ব নোৱাৰো হা, মই কলা বুলি ভাবিছ? বৰপিতাই ভালে আছে। হয় কি কলি? ভালে আছে। অ আৰু ক'তনো ভাল হ'ব আৰু বোপাই, হয় কোনদিনা ভগৱন্ত প্ৰভুৱে সিফলীয়া কৰে, তাকেহে বাট চাই আছ আৰু বুজিছ? শুনো অকণমান এইফালে আহোঁ, অৱস্থাটো একেবাৰে বেয়া বুজিছ, যোৱা ছয় সাত মাহমান ধৰি তুহি বিচনাতে, মাজতে দুদিন ৰাতি তুহি বাজলৈ উলিয়াইছোঁ, সৌ পানী বৰ পানী চব তুহি বিচনাতে কৰা লেখীয়া। বয়স হ'লে এইবোৰ ব্যাধি গাত লাগেই, তহঁতেতো পিতৃধৰ্ম পালন কৰিবলৈকে পাইছ, মোৰহে ভাগ্যত এইবোৰ একো নাই। এ মনটোনো বেয়া কৰিছ কেলেও, তোৰ আই বোপাই নাই কি হ'ল কহ, গোটেই গাঁওখনেই দেখোন তোৰ লগতে আছে। এৰাও কাইটি, উপেন ছাৰে বাহিৰত পঢ়াৰ সুবিধাকণ কৰি নিদিয়া হ'লে বেলেগৰ ঘৰত হালোৱা খাটিবলগীয়া হ'লহেঁতেন, এই বৰপিতাই আমাক একালত ধনে ধানে কমখন সহায় কৰি থোৱা নাই কাইটি। সেইখন কথা থওঁ এতিয়া, হে তই পঢ়া শুনাত ভাল, গোটেই গাঁওখনে তোৰ ওপৰতে আশা কৰি আছে, ভালদৰে পঢ়া শুনা কৰ, শুনো ভালদৰে পঢ়া শুনা কৰ। অনিল দেখোন। অঁ বৌদেউ। কেতিয়া আহিলা? এই মাত্ৰ। মই গমকে নাপালোঁ নহয়, ৰ'বা দেই মই চাহ পানী অকণ কৰি আনোগে। নালাগে বৌদেউ, মই খাই আহিছোঁ, তামোল এখন দিলেই হ'ব। অঁ ৰ'বা, হেৰি নহয় অনিল বৌদেউ, এই তুমি হেনো কিবা বিজুলী মৰা টেমা এটা আনিছা? টেমা? তোমাক কোনে ক'লে বৌদেউ? ই গোটেই গাঁওখনতে ৰৌজাল বৌজাল হৈ আছে আকৌ। তহঁতে সেইখন কথা একো ভুল নাপাওঁ, কথা এটা পাবহে লাগে, আগনাই গুইনাই একেবাৰে ফেনেকিবলৈ লাগি যাব, যা তামোলে দেখালোৱা। নহয় কাইটি, বৌদেউহঁতকো কথাবোৰ বুজাই ক'ব লাগে, এই নতুন নতুন আৱিষ্কাৰবোৰৰ কথা বৌদেউহঁতেও জানিব লাগে। কথা এটা বুজোতেনে ইহঁতক 14 বছৰমান লাগে, অলপ সময় লাগিবই,
ঘৰৰ ভিতৰতে সোমাই নাথাকে জানো। মই গুৱাহাটীলৈ বুজিছোঁ কাইটি, আমিবোৰ বহুত পিছপৰি আছোঁ। চহৰৰ মহিলাসকল সকলোতে আগবঢ়া, সমাজ এখনৰ উন্নয়নৰ কাৰণে এইটো বৰ দৰকাৰী কথা। আমিও আমাৰ গাঁৱৰ মহিলাসকলক শিক্ষাই দীক্ষাই আগুৱাই নিব লাগে, কথাটোত অলপ মন দিবি। কি বুজাবি, বুজিবই বা কি, সেয়া নুশুনিলে তোৰ সেই টেমা বুলিহে ক'লে। অনিল লোৱা তামোল লোৱা, খা। অঁ বৌদেউ, ঐ তই নাখাওঁ জানো? নাই নাই নাই, তই খা। বৌদেউ, মই পিছে বৰপিতাৰ খবৰ এটা কৰাৰ লগতে তোমাৰ ওচৰলৈ আহিছোঁ সহায় এটা বিচাৰি। সহায়? মইনো আখৰ চিনি নোপোৱা মানুহজনীয়ে তোমাক কি সহায় কৰিম কোৱাচোন? ইয়াত আখৰ চিনি পোৱা নোপোৱাৰ কথা নাই নহয় বৌদেউ। তুমি বোৱা মেখেলা চাদৰ এযোৰ লাগে, ভাল ফুল থকা। মেখেলা চাদৰ? অ', তাৰমানে চহৰত পঢ়িবলৈ গৈ চাদৰ মেখেলা দিবলগীয়া মানুহ গোটালাগৈ যেন পাইছোঁ। নাই নাই বৌদেউ, আমাৰ কলেজৰ ইংৰাজী পঢ়োৱা ছাৰৰ বাইদেউক উপহাৰ দিবলৈহে লাগে। অ' জান কাইটি, হা, ছাৰজন বৰ ভাল, ঘৰতে মোক গধূলি গধূলি বেলেগে ইংৰাজী পঢ়ুৱায়। মোৰ অৱস্থাটোৰ কথা জানে কাৰণে পইচা নলয়, বৰ সৰল মনৰ মানুহ। পইচা নলয়ে যেতিয়া, ভাবিছোঁ ছাৰৰ বাইদেউকে কৃতজ্ঞতাৰ চিনস্বৰূপে ভাল মেখেলা চাদৰ এযোৰ উপহাৰ দিওঁ। বৰ ভাল চিন্তা কৰিছোঁ শুনো, মানুহৰ উপকাৰ বুজি পোৱাটো বৰ ডাঙৰ গুণ। এই তোৰ হে ছাৰজন, আৰু তোৰ কথাবোৰ শুনি মোৰ কিবা কিবা মনটোৱে ভাল লাগি গৈছে। তাকেতো বৌদেউ, কি দিব লাগে ক'বা, মই যোৱাৰ আগদিনা লৈ যামহি। এতিয়াহে ভালটোকে হ'ল। কি হ'ল? মই হ'বলা কাপোৰৰ বেপাৰ কৰোঁ, মই বোৱা কাপোৰ এযোৰ চহৰৰ মানুহে পিন্ধিব, সেইটোহে ডাঙৰ কথা। সেইটো কেনেকৈ হ'ব বৌদেউ, তুমি ইমান কষ্ট কৰি। তই গাঁঠি ধন ভাঙিব নালাগে, আৰু তোক সহায় কৰিব পৰাটো জানো আমাৰ আনন্দৰ কথা নহয়। আমাৰ লোৱা দেখোন, কেতিয়া আহিলি? এই মাত্ৰ। ভালে আছ হয়নে? ভাল ভাল, তই ক'ৰবালৈ গৈছিলি নেকি? এ নকবি আৰু, কাইলৈ নামঘৰৰ পুখুৰীটো সিঁচিব নহয়, তাৰে অকণমান যা যোগাৰ কৰি আহিলো আৰু। অ' ধন্তি, শুনাচোন, আমাৰ অনিলৰ মাষ্টৰ এজনৰ ঘৈণীয়েকে মই বোৱা চাদৰ পিন্ধিব। হে চাদৰ? বান্দৰ আৰু বান্দৰ ক'ৰ পৰা ওলাইলি হেৰ উপায়ত? গোটেইখন তহিলং কৰিলে বান্দৰ নহয় পিতাই, চাদৰ চাদৰ। শুই শুই ধন ঘটিছে, ৰাতিৰ ৰাতিটো পৌনা চাব, এতিয়া দেৰিলৈকে পেট পেলাই শুই থাকিব জহনি যোৱাটো। অ' ফটা থৈলা, অ' খুইদি, অ' খুইদি, অ' হেই এইটো, অ' আমাৰ স্বৰ্গদেউ ঘৰত নাই নেকি অ' খুইদি? কেলে, যোৱা ৰাতি গোটেই ৰাইজখনৰ হৈ ভৌনা সিহে চালে, এতিয়া একেবাৰে নাক বজাই বজাই শুই আছে মৰ কুচিয়াটো। ৱা, এই সি বোলে তোৰ চাতকে নলয়, হা, ঘৰৰ এগছ কুটা বোলে দুগছ নকৰে। হেৰৌ, এই ফটা হওক চিতা হওক পাতৰ টঙালি, এটাই মাথোন সম্পদ, মাউৰা ল'ৰা, ককায়েকটো আৰু ভনীয়েকজনীক বেমাৰে নিয়াৰ পিছত সিয়ে মোৰ কণাৰ লাগুটি, ঘৰখনত মাথো দুটাই জীৱ, এই গালি শপনিবোৰ মই তাক নাপাৰি পাৰিম কাক? এজনী তোক একেবাৰে একো এটা ক'বই নোৱাৰি, একেবাৰে চকুৰ পানীয়ে নাকৰ পানীয়ে সমান কৰি পেলাও। ঐ খুইটি ঐ, তাকনো আৰু কিমান দিন বৰলা ভাত খোৱাবি কচোন? হেৰু, এই বিয়াৰ কথা ক'লেই দেখোন সি ঘৰ এৰি ক'বলৈ গুচি যাম বুলি কয়। বটি, ঐ বটি, এই ক'ত মৰিলি গ? কি হ'ল অ শনি, এই চকুহাল মেল খালে নে তেওঁ? এই মজিয়াত যে বাঢ়ি থৈছ সেইগাল সেইগাল ভাত কাৰ? আপোনাৰে প্ৰভু। সেইকেইটাকে খামনে? তই এতিয়া কোৱা নাছিল নে এই গাল ভাত কাৰ বুলি, আকৌ যে গলি সেইকেইটাকে খামনে? অ শুনটো, মইনো ক'ত সৰহকৈ ভাত খাওঁ, সেই তাককে জলপানৰ নিচিনাকৈ এচৰীয়া মানুহে খাওঁ, তাতে বুঢ়ীজনীয়ে কেনেকৈ কৈছে দেখিছ, মুঠতে মই এবাৰ একদম বেলেগ হ'ম খেটাং। তই ইয়াৰ পৰা গলি নে? খুইটি, এই ইয়াৰ কিন্তু সৰুৰে পৰা এই স্বভাৱটো সলনি নহ'ল কিন্তু দেই। দেখিলি নে তাৰ টেংচালিখন, মোক খোজ এটা নমৰালৈকে সি শান্তিয়েই নাপায়। হেৰৌ বোপাই, এই তাৰ ঘৰখন ধৰি দিব পৰা হ'লে মই চকুকেইটা মুদিব পাৰিলোহেঁতেন অ'।
হেৰ এ তহঁতে লাগি ভাগি তাক ঘৰখন পাতি দিব নোৱাৰনে? এ অহুকানে পহুকানে কথা এটা শুনিছোঁ খুৰীতি। কি? আমাৰ যে ৰামেশ্বৰ বায়ন, অঁ, এই ৰামেশ্বৰ বায়নৰ জীয়েক যে সুভদ্ৰা, এই সুভদ্ৰালৈ বোলে আমাৰ ঘিটিঙৰ বৰ মন। তাই বা আকৌ মন আছে নাই? এ সেইটোহে টং কৰিব পৰা নাই। হোৱা হ'লে ভাল আছিলেও খুৰীতি, তাই দেখাই শুনায়ো ভাল আৰু কামে কাজেও বৰ পাকৈতো খুৰীতি। ঐ তই কম আৰু অচোন দেই, মই তোৰ কাৰণে চাহ এবাতি লৈ আহোঁ। কিন্তু অনিলে ঠিক কথাই কৈছে, আমি বোৱা কাপোৰ যদি চহৰলৈ নি বিকে কিনো বেয়াটো হ'ব, আমিও দুপইচামান পাম। এৰা, গোলাপী পেহী লগত থাকিলে চিন্তা কিহৰ? সি কালি কথাটো কোৱাৰ পাছত আমাৰ ঘিটিঙেও মোক কৈছে, বোলে অ' বৌতি, পাৰিলে কামটো কৰ, অলপ সৰহীয়াকৈ মহিলা গোটাই কামটো কৰিলে কাপোৰো সৰহ হ'ব আৰু বেলেগ বেলেগ ৰকমৰ কাপোৰো হ'ব। এৰা, চহৰৰ মানুহে বেলেগ বেলেগ ৰঙৰ কিচিম কিচিম ফুলৰ কাপোৰ ভালেই পাব, আমাৰ ৰহিলাৰ চানেকীৰ লগত আমিবোৰে আকৌ ফেৰেই মাৰিব নোৱাৰোঁ নহয়। থ থ হেৰ এজনী কথা ক'বলৈ আহিছে, হেৰি নহয় আমি কাম এটা কৰিলে কেনেকুৱা হয় বাৰু? কি কাম? মানে সমবায় কৰাৰ নিচিনাকৈ কেইবাজনীও মহিলা গোট খাই যদি কাপোৰ বওঁ, কম খৰচতে আমি সৰহকৈ কাপোৰ বৈ উলিয়াব পাৰিম। অঁ, আৰু হিচাপ নিকাচবোৰ কৰি দিবলৈ আমাৰ ঘিটিং আছেই নহয়। অঁ, চেনিমাই অ, মোৰ ল'ৰাটোলৈ লেৰেলাখাদৰ নেদেখুৱাবি অ, তাক যদি নিজৰ দেও বুলিয়ে ভাব তালৈ আজিলৈকে এজনীকে চাই দিব নাপাওঁনে? অ' পেহী, আচল কথাটো মইহে জানো। কি জানো কচোন? ৰামেশ্বৰ বায়নৰ জীয়েক যে সুভদ্ৰা, সুভদ্ৰালহে তাৰ মনটো হয় নেকি? কথাটো মোক কালি নালিয়া পুতেকে কৈছে। অঁ, ছোৱালীজনী মোৰো পচন্দৰ, পিছে তাইহে এই মন তাইৰো আছে পেহী। হে, তই সঁচাকৈ কৈছনে ৰহিলা? এই বিদ্যা পেহী, এদিন মোক ঘিটিঙে কথাটো সুধিবলৈ কওঁতে মই সুধিলোঁ নহয়, তাইৰো বোলে মন আছে। আছে? পিছে এটা কথা, আমাৰ ঘিটিঙে বোলে নিগাজিকে কিবা এটা নকৰালৈকে তাই হেনো ন দি ক'ব নোৱাৰে। এই তাইনো এনে পতেচৰীজনীনে? নহয় অ প্ৰমীলা, তাই হক কথাই কৈছে, ল'ৰা এটাক কথা দিয়াৰ আগত আগ পিছ ভাবি গুণি লৈছে, ভালহে কৰিছে, তাইক মই আশীৰ্বাদ কৰিছোঁ অ। এতিয়া কি কৰিবা পেহী? ঈশ্বৰে ফৰিংটোৱে খাবলৈও পোক এটা চৰজিছে, মোৰ ল'ৰাটোকনো কিবা এটা গতি নলগাবনে? সি খাটি খোৱা ডেকা, মই বুদ্ধি এটা ভাঙিম ৰ। পাপাৰ যে এই নেচাৰটো কেতিয়া চেঞ্জ হ'ব নহয়, নিজৰ গাঁওখনৰ কিবা এটা কথা ওলালেই হ'ল, গোটেই গাঁওখনৰ মেন টু মেন ষ্টৰি কোৱা ষ্টাৰ্ট কৰি দিয়ে। পাপা, তুমি এই কেমেৰাৰ ষ্টৰিহে কৈ আছিলা, আকৌ সেই কাপোৰ চাপ্লাই কৰা ষ্টৰি, ঘিটিং আংকেলৰ লাভ ষ্টৰি, এইবোৰ আকৌ ক'ৰ পৰা সোমালে? গোটেই কথাবোৰ ঘটনাবোৰ কেমেৰাটোৰ ভিতৰত সোমাই থকা ৰিলটোৰ নিচিনা, এটা স্নেপৰ লগত আনটো স্নেপ ৰজিতা খাই থাকে। ৰজিতা? হোৱাত ৰজিতা? ৰিলেট হৈ থাকে মাজনী, কানেক্ট হৈ থাকে, এটা কথাৰ লগত আনটো কথাৰ কণ্টিনিউৱেশ্যন থাকে। তাৰপিছত কি হ'ল পাপা? সেইদিনা এটা বৰ আৱেগিক প্ৰস্তাৱ, মানে এটা ইম'চনেল প্ৰপ'জেল লৈ ধনেশ্বৰ কাইটি মোৰ ওচৰ ওলালহি। সেইদিনা কাইটিৰ কথাখিনি শুনি মোৰ বৰ ভাল লাগিছিল। আজি মনটো কিবা বৰ ভাল লাগি আছে শুনো। পিতাইৰ ফটোৰ চিনেমা পষ্টাৰ আগতে পিতাই চকীত ওই ধুতি পাঞ্জাৱী পিন্ধি বহি থাকিব, ফটোখন বেয়ত আহি থ'ম। তই ইমানবোৰ কথা ভাবিছ কাইটি? চা, এই সৰুৰে পৰা পাই অহা পিতাইটোকনো আৰু কিমান দিন পাম কওঁ, মাজতে যিহে টান পৰিছিল, হাততে হেৰুৱালোহেঁতেন, সি তেহানিয়ে পৰাই পিতাই কোলাই বুকুচাই উঠি পথাৰলৈ যোৱা, হাতলৈ যোৱা, পিঠিত উঠি হাতী ঘোঁৰা খেলা, সেই কথাবোৰ মনত পৰিলে বৰ দুখ লাগিল। সেই দিন বুজি আৰু কেহানিও ঘূৰাই নাপাওঁ, আজি পিতাই কাইলৈ হঠাতে নোহোৱা হ'ব, চিঞৰি চিঞৰি একাশখন দুফাল কৰি দিলেও জানো পিতাইক ঘূৰাই পাম। হেৰি নহয় অ, শুন, এই ফটো এখনকে তুলি দিওঁ,
পিতাইক চিন কৰি ৰাখি থওঁ। হ'ব দে ধনেশ্বৰ কাই, তই ঠিক কথাই ভাবিছ। কেমেৰাটো বিজ্ঞানীয়ে সাজি উলিয়াইছে তেনেকুৱা কথাবোৰ ভাবিয়েই। তাকেহে, তই যেনেকৈ কথাবোৰ চিন্তা কৰিছ তেনেকৈ খুব কম মানুহেহে ভাবিব পাৰে। মোৰেই ভাগ্যখন চাচোন, আই বোপাই কাৰোৰে কোনো চিন মোৰ লগত নাই। মনটোনো বেয়া কৰিছ কেলে? হেৰি নহয়, এই যদি পাৰ পিতাইহঁতি আমাৰ গোটেই পৰিয়ালটো এখন ফটো তুলি দিবিনে? ভাই ককাই আজি মেলি আছোঁ, কাইলৈ বা কি হয়। এই পিতাই ভালে থাকোঁতেনেই পিতাইহঁতি, মোৰ পৰিয়াল, ভাইটো পৰিয়াল, ভনীজনীৰ পৰিয়াল, ল'ৰা ছোৱালীকেইটাইহঁতি এখন ধুনীয়া ফটো থাকক। জীৱনটোতো কি আছে কওঁ, কৰিবিনে এইকণ সহায়, যি খৰচ পাতি হয় মই কৰিম। হে কি যে কথাবোৰ ক কাইটি, কোনো খৰচেৰে তোৰ এই ভাৱনাবোৰক জুখিব নোৱাৰি। তই বৰ বহল মনৰ মানুহ কাইটি। হ'ব যা, মই কাইলৈ পুৱাই তহঁতৰ ঘৰলৈ যাম ফটো তুলিবলৈ। হয়নে? হেৰি নহয়, কি কৰিব লাগিব হয়নে? মানে তোৰহে আগতে কেহানিও ফটোত উঠি পোৱাই নাই নহয়। হে কাইটি, একো কৰিব নালাগে, যেনেকৈ আছ তেনেকৈ হ'ব। কেৱল অলপমান চাফা কাপোৰ পিন্ধিম, আগলৈ চিন থাকি যোৱা কথা যিহেতু। তেহেলে মই গৈ থাকোঁ অনিল। অঁ যা। অ পিতাই, তই কথাটো নুবুজ কেলে বাৰু? একো নহয় নহয়। মোৰ এক কথা, মই ফটোৰত নুঠো বুলিছোঁ নুঠো। অমখালীখন কেলে কৈছ বাৰু পিতাই? অ পিতাই, তই মাত্ৰ চকীখনত বহিবহে লাগে। মৰিবহে লাগে? মৰিব নহয়, বহিব বহিব লাগে। মই মৰিব লাগে? হে ভগৱান, হে ভগৱান, মই ঠিক বুজিছোঁ। তহঁত ককাই ভাই হালেই মই সোনকালে মৰাটোকে বিচাৰিছোঁ। অকণমান সময়হে ফটচেনে হৈ যাব। মই মৰাৰ পিছত তহঁত ককাই ভাই হালেই হয় মাটি বাৰী সোপা ভগাই লোৱাৰ পাং পাতিছ। হা পিতাই, কিনো আবুল তাবুলখন বলকি আছ? অথনিয়ে পৰাতে সেই একেটা কথাতে ঘেকেটা লাগি আছ। ফটো এখন উঠিলেনো তোৰ কি হয়? কি হয় তই নাজানো? নাজানো আৰু কি হয় তই নাজানো? আৰু ফটোত উঠিলে মানুহ মৰে। কি? ফটোত উঠিলে মানুহ মৰে? অঁ হে, তোক কোনে ক'লে? এই যুগ যুগ ধৰি চলি অহা কথা। আমাৰ চৌধ পুৰুষত আজিলৈকে কোনেও ফটোত উঠি পোৱা নাই। এতিয়া তহঁত ককাহে বাই হালেই মিলি মোক ফটোত তুলি মাৰিবলৈ বিচাৰিছ? হা, সম্পত্তি লাল। অঁ পিতাই ৰচোন, এই ফটোত উঠিলে যে মানুহ মৰে তইনো কেনেকৈ গম পালি? এই মই তহঁতৰ বাপেৰ, তহঁততকৈ আগতেই মই পৃথিৱী দেখিছোঁ বোপাইহঁত। হয় সিদিনা যোগেনৰ ঘৰত হৰণ মণ্ডলে কোৱা শুনিছোঁ নহয়, বোলে ফটোত উঠিলি মানে আৰু একেবাৰে সিফলীয়া হলীয়া আৰু। সেইবোৰ কত বছৰৰ আগৰ কথা, এই মানুহবিলাকৰ কথা নহয়। হা, সেইবোৰ চব মিছা কথা অ' পিতাই, এই মানুহে সেইটোহে নিজে সাজি সাজি লোৱা কথা। এই মোৰ আৰু বুজিবলৈ বাকী নাই, মই সোনকালে মৰাটোৱে তহঁতে বিচাৰিছ না? তহঁতৰ মনোবাঞ্চা ইমান ফটচনে পূৰণ হ'বলৈ নিদিওঁ পিতাই। তই আৰু মানুহে ফটোত মালাৰে, মই ইমান ফটচনে ডিঙিত মালা ল'ব নোখোজো বোপাই। কিনো আবুল তাবুলখন পলকি আছো? মই অনিলৰ সৈতে কথা পাতি থৈ পিনি আহিছোঁ, কাইলৈ ৰাতিপুৱাই আহিবা আৰু এতিয়া তই এনেকুৱা অকালি গ'ল। অনিল চলি মই কাকো চিনি নাপাওঁ, মোক দিগদাৰ কৰি নাথাকিবি, এনেই মোৰ দেহা বেয়া। আহা অ' পিতাই, অকণমান বুৰচোন তই। মোৰ শেষ কথা, মই ফটোত নুঠো বুলিছোঁ নুঠো। বাটত কিবা মানুহৰ ভেটা ভেটি নহয় নেকি? তাতে এইটো চৰকাৰী ৰাস্তা, কাৰো বাপেকৰ ঘৰ ৰাস্তা নহয়। এ হব হব, তোমাৰ খালি ডাঙৰ ডাঙৰ কথা,
মতা মানুহটো হৈ মনৰ কথা এটা নিজে ক'ব নোৱাৰে ৰহিলা নবকাকো দুধ লগাইছে ধেত লাজনো কেলে দিছ নিজে ক'বলৈ ভয় লাগে দেখিহে ও আই ইমানটো মতা মানুহ হৈ ভয় কৰেনে কালৈ ভয় তোলৈ তোৰ বাপেৰলৈ পিতাইলৈ ভয় কিয় তই যদি মোক কেনেবাকৈ ভাল নাপাওঁ বুলি ক আৰু কথাটো যদি বাইন্দাইটিয়ে গম পায় সৰু লোৱা গোটেই বেজেনাখন মোৰ পিঠিতে নবজাবনে ভয় তেনে সেইটোহে অ' সুভদ্ৰা এইটো ল কি এইটো মুখত ঘঁহা ধূলি পাউডাৰ বৰ ধুনীয়া গোন্ধায় আৰু সানিলে মানুহ বগাও হয় অ' মোক তাৰমানে কলি দেখা তুমি নহয় তাৰমানে মই তোক মই এতিয়াই তোমাৰ পৰা একো ল'ব নোৱাৰোঁ ৰহিলা নবক মই কিবা এটা কৈছিলোঁ হ'ব চব হ'ব মই এতিয়া কৰি থকা চাকৰিটো এৰি গাঁৱতে দোকান এখন খুলিম এতিয়া কৰি থকা চাকৰি কি চাকৰি মই দেখোন গমেই নাপাওঁ চাকৰি মানে তোৰ সেই হেৰি কোম্পানীৰ চাকৰি কোম্পানীৰ চাকৰি কি কোম্পানী তলৌ তলৌ কোম্পানী তলৌ কোম্পানী অঁ কি কৰিব লাগে সেই তেনেকৈ একো কৰিব নালাগে খালি সেই খেতি বাতি নথকা দিনবিলাকত আৰ ঘৰৰ পৰা তাৰ ঘৰলৈ দিনৰ দিনটো তলৌ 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 তলৌকৈ ঘূৰি ফুৰিব লাগে আৰু খেতিও কৰিম দোকানো চলাম তই মাত্ৰ মন সলনি নকৰিবি এইটো ৰাখচোন বৰ আশা কৰি আনিছো তোলে আমি হলে একো দেখা নাই ডাল য'তে ত'তে আহি ওলাইহি কি হ'ল এই ধনেশ্বৰ কাইটি ঘৰত বৰদেউতাৰ ফটো উঠাং উঠাক লৈ তয়ামৰণ লাগিছো কিয় কি হ'লনো এই ককাইদেৱে বৰ আশা কৰি অনিলক বৰদেউতাৰ ফটো একপি তুলিবলৈ মাতি থৈ আহিছিল এতিয়া বৰদেউতাৰ ফটো নুঠে নহয় নুঠে মানে নুঠে আৰু ফটোত উঠিলে হেনো মানুহ মৰে আশা বৰদেউতাক বুজালেই হ'ল দেখোন নুবুজেও কথা গৈ একেবাৰে ক'ৰবাৰ পাইছোগৈ বলচোন যাওঁ দুইটা বুজাই থৈ আহোঁগে এই ৰহ পৎসৱ সময় সময় নাই য'তে ত'তে আহি ওলাবহি অ' সুভদ্ৰা তই এতিয়া গৈ থাক পাছত আকৌ কথা হ'ম তই মাত্ৰ মন সলনি নকৰিবি যা হ'ব বাৰু এ আহি থাক মই আগবাঢ়ি আছোঁ গছজোপাত দেখোন এইখন এখন চিনেমাৰ পষ্টাৰ ৰহ বাপেকে লৈ লওঁ এই সাধাৰণ কথাটোকে ক'ৰ পৰা আনি ক'ত পোৱালৈকে দেখিছ এই বুঢ়া মানুহবোৰে নতুন বস্তু এটা সাৱটি ল'বই নাজানে এই নতুন বস্তু এসোপা বুকুত সাৱটি ল'বলৈ গৈ মই খাই বেৰত ওলামিব নোৱাৰো নহয় কথা ক'বলৈ আহিছ তহঁতে ভাল পালেও পা বেয়া পালেও পা মই ফটোৰত নুঠো বুলিছো নুঠো অকৰা মৈত উঠিছে কি ক'লি নৈত উঠিছে আৰু কোন নৈত উঠিছে এই ধনেশ্বৰ মাৰ যোৱা কি কৰি আছ তই কোন নৈত উঠিছে চাবলৈ নাযাওঁ কিয়টো যিবোৰ কথা কাণেৰে শুনিব লাগে সেইবোৰ নুশুনে কোনো নৈত উঠি যোৱা নাই পিতাই তইনো ফটো এখন উঠিলে কি হয় মই কওঁ মই ফটোৰত নুঠো ফটোৰ অ' বৌ পিতাই এইখন দেখিছ এইখন কিমান ডাঙৰ ফটোৰ আৰু কি সেইখন এইখন চলে চিনেমাৰ ফটো চিনেমা টকি টকি চিনেমাৰ ফটো এইটো যে দেখিছ এইটো অমিতা বচন অমিতা বচন বচন এইটো চাই এইটো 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 ধৰ্মেন্দ্ৰ আমাৰ গাঁৱৰ ভলৌ পিতেক নহয় অ' ভলৌ পিতেক কাৰোবাৰ পিতেক হয় আৰু এইটো যে দেখিছ প্ৰকাণ্ড মানুহটো মুচ চুচ থকা এইটো জেকি চাহাব এইবোৰ সোপাকে চিনেমাৰ এক্টৰ বুজিছ বৰপিতাই মানে ইহঁতে টকি কৰে অ' ইহঁত সোপা দেখোন ফটোৰত উঠিয়েই থাকে আজিলৈকে এটাও মৰা নাই নিগুটি চিনেমা কৰিয়েই আছে মই সেই মৰ কেলেবোৰৰ লগত একেই নহয় নহয় মই ফটোৰত নুঠো বুলিছো নুঠো অনিল অনিল এই তই অকণমান বুজাচোন আহ বোপাই চাওক বৰপিতাই মই আপোনাক কাবুও কৰিছো আপুনি মান্তি হওক এইবোৰ সকলো অন্ধবিশ্বাস মিছা কথা মানুহে মনে সাজি লোৱা কথা অ' দুটা কথা পঢ়িলি কি নপঢ়িলি আৰু একেবাৰে
হয় তিনি ট্রলিকৰ কথা জনাটো ওলাই পৰিলে ন হে কাটককে মই পিতাই পিতাই ৰহচোন দুটা কথা শিকিয়ে কৈছো বৰ পিতাই একো নহয় ফটো উঠিলে অকণমান সময়ৰ কথা মাত্ৰ আৰু গোটেই জীৱনটোলৈ আপোনাৰ ৰূপটো আকাৰটো থাকি যাব হা আপোনাৰ এই ৰূপটো গোটেই জীৱনটোলৈ থাকি যাব আ ককাইদেউহঁতে বৰ আশা কৰিছে বৰপিতাই ফটো এখন তুলি থলে আপোনাৰ স্মৃতিৰ লগতে আপুনি মানুহজনো থাকি যোৱাৰ নিচিনা নহ'ব জানো আপুনি জানো নিবিচাৰে যে আপোনাৰ নাতি পুতি আজু নাতি আপোনাৰ আহিব লগা চৈধ্য পুৰুষে আপোনাক জানক আপুনি কেনে সুন্দৰ চেহেৰাৰ মানুহ আছিল তাক দেখক আপোনাৰ কথা আলোচনা কৰক বেয়া নাপাব কিবা ভুল কৈছো যদি দুখ মৰিখন কৰিব উপজিলে মানুহেদি এই পৃথিৱীৰ মায়েৰি যাবই লাগিব আপোনাৰ পিতৃপুৰুষ গ'ল আপুনিও এদিন যাবগৈ আমিও যাম সকলোৱে দুদিনৰ অগা পিছা মাথো চীন এটা থৈ যোৱাতনো আপত্তি কি ঠিক কথাই কৈছে এই পাই আপোনাৰ বংশটোক আপুনি জানো সেইকণ সুখৰ পৰা বঞ্চিত কৰিব বৰপিতাই অনিলো বৰপিতাই তই বৰ গাজত লগা কথা কেইটামান কলি দে অকল মোৰ বংশ পৰিয়াল বুলিবলৈনো কিটো আছে হে এই তহঁত মুখাই অন্তৰত আঘাত পোৱা মানে আৰু মই মহাপাপ অৰ্জাৰ নিচিনা কথা হ'ব নহয় হে তহঁতে এটা কাম কৰ বুজিছ কি পিতাই এই তোল হে অঁ এই এখন নেলাগে খেল খেলাই হাঁহিব নালাগে হাঁহিব নালাগে এই তহঁতে মোৰ কিন্তু কথা এটা ৰাখিব লাগিব কথাটো কি শুন মই ফটোৰত উঠোঁতে তহঁত আটাই মুখাই মোৰ কাষত খেৰা হৈ একেলগে ফটোৰত উঠিব লাগিব ককাইদেউ বৌদেউ সকলোৱে আপোনাৰ লগত ফটো উঠিব সঁচাটো সঁচা পিতাই তোৰ গাত ধৰি কৈছো তেনেহলে মোৰ আৰু কোনো চিন্তা নাই দেই কোনো চিন্তা নাই বঢ়িয়া বঢ়িয়া জিনাহঁতৰ পৰিয়ালটো দেখিছ নে বাৰু এতিয়ালৈকে আহিয়ে নেপালেহি কালি মই দহাই দহাই কৈ থৈ আহিছো বোলো অনিল গুৱাহাটীলৈ ঘূৰি যোৱাগে কথা এতিয়ালৈকে দেখা দেখিয়ে নাই যা কোনোবা এটা যা আগুৱাই যা ঐ এটা কাম কৰিলে হ'ল দেখোন সিহঁতি আহি পায় মানে পহিলা বৰপিতাই ফটো কপি তুলি ল'লে হ'ল দেখোন তেহেলে যাওক তেহেলে যাওক বৰপিতাকে কাষৰীয়া কৰি দিছে ৰচোন ৰ কি কৱ তহঁতে কি কি কয় ফটো তোলে আকৌ ফটো তোল এই কিয় তহঁতে মোক কথা দি কথা ৰাখিলি হতনে কথা ৰাখিলি কি কথা কিয় মই ফটোৰত উঠাৰ সময়ত তহঁত মোৰ কাষত খেৰা হৈ একেলগে ফটোৰত উঠা কথা আছিল নে নাই হয় ধনটি ধনেশ দুইটা মোৰ কাষলৈ খেৰা হয়লা আৰু বোৱাৰী কলৈ গৈ বোৱাৰী অঁ বোৱাৰী তই এইখিনিতে খেৰা হওঁ এই ধনেশ্বৰ অই ধনটি অবিতাই হেই এই তহঁতৰ মাৰ এজন মোক সৌ তাৰ পৰা হাত বল দি মাতিব লাগিছে হ'ব পাই ৰচোন কিনো কৰিছ বাৰু এই আমি দেখোন গোটেই মখাটো কাষতে আছো মৰিলে মানে আমি গোটেই মখা একেলগে হ'ব দে হ'ব হ'ব এতিয়া প্ৰথমে এখন গ্ৰুপ ফটো তুলি লওঁ তাৰপিছত বৰপিতাৰ ছিংগল ফটোখন তুলি ৰচোন কি ফটো বুলি ক'লি গ্ৰুপ ফটো গ্ৰুপ ফটো কিহৰ গ্ৰুপ ফটো কিহৰ গ্ৰুপ ফটো মুঠৰ ওপৰত ফটোত উঠিব লাগিলে আমি আটাই মুখাই লগ হৈ একেলগে এই গ্ৰুপ ফটো নে কি তই পিছত দি তোলা পিছত তুলি একেলগে উঠিম একেলগে মই এক দুই তিনি বুলি কৈ ফটো তুলিম আপোনালোকে কোনেও কিন্তু চকু নুমুনিব দেই অ ৰেডি এক এক
আপোনালোকে এক দুই ক'ব নালাগে, মই এক দুই তিনি ক'ম আৰু ফটো তুলিম, হ'ব? এইবাৰ ভালকে দেই, এক দুই উৰুলি নুঠে নহয়, আপোনালোকে উৰুলি দিব নালাগে দেই, ৰেডি, এক দুই হল, ভাল, বৰ ডাঙৰ কথা এটা হল নহয়, কি হল? ভগৱন্ত প্ৰভুৱে মোক অভিশাপ দিব উপায়ত, মই ভগৱন্ত প্ৰভু নাম খাৰ ল'বলৈ পাহৰি থাকিলোঁ নহয় উপায়ত, মই হয় নাম খাৰ লওঁ, তহঁতে কোনোবাই আশীৰ্বাদ এভাগ দিবি দেই, দে দে, জয় ৰাম বোলো, নমো নমো নাৰায়ণ প্ৰসন্ন হৈক হৰি কৈক মায়েক নিৰ্যান, আপোনাৰ মহিমা আপুনি বেকত কৰি জীৱক কৰা পৰিত্ৰাণ, হে পূৰ্ণকৃষ্ণ ভগৱন্ত, তোমাক কি জনা মন্ত্ৰ জামে ৰূপে তুমি সমস্তখিনি জানি আছা, আজি এই বৰপিতাই সমন্বিতে পৰিয়ালৰ সকলোখিনি একত্ৰিত হৈ সেই সাত পুৰুষত নুঠা প্ৰভু ফটো নাই চটো কিবা এখন উঠিবলৈ লৈছোঁ, ইয়াত অনেকখিনি অপৰাধ ৰৈ যাব পাৰে, প্ৰভু সৰ্প অপৰাধখিনি মৰিখন কৰিব, আৰু লগতে সেই টেমাটোৰ পৰা ওলোৱা বিজুলীৰ পৰা তুমি প্ৰভু শংখ চক্ৰ গদা পদ্ম ধৰি সকলোকে ৰক্ষা কৰি নিৰাপদে কৃপা কৰিবা, সজা হৰি ৰাম হৰি কৃষ্ণ, ৰাইজ সাজুনে এতিয়া? ঠিক আছে, এইবাৰ ভালকে দেই, ৰেডি, এক দুই তিনি, বঢ়িয়া, পিছে গীতিং আংকলৰ ফটো নুতুলিলা নেকি বাপা? তুলিলো, কিন্তু তাৰ আৰু সুভদ্ৰাৰ ফটোহে সেইদিনাখন তুলিব নোৱাৰিলো। কিয় নুতুলিলে? তেওঁ ইমান হেঁপাহ কৰিছিল। গাঁৱৰ কথাবোৰ ইমান মুকলি নহয় ৰীমা, পাউদাৰৰ টেমাটো ল'বলৈ অসুবিধা পাইছিল, ফটো উঠিব, তাকে তাকো সিহঁত দুটাৰ কথা একো ফাইনেলাইজেই হোৱা নাছিল। তার মানে ঘিটিং আঙ্কল দুখিয়াতমায় হয়ে থাকিল, জব দিল হি টুট গয়া হম জি কে ক্যা করে, তুলিলো তার তিনি বছরান পাছত বেলেগ এটা নতুন ক্যামেরারে তার দোকানের সম্মুখতে, হি সুভদ্রা আর তার লড়া ছোৱালী হাল। ও, তার মানে ঘিটিং আঙ্কলে সুভদ্রা আন্টিকে বিয়া পাতিলে, রাইট? সুভদ্রা নহয় মাজনী, সুভদ্ৰা, সুভদ্ৰা, মানুহৰ নামৰ একোটা অৰ্থ থাকে, সেইকাৰণে উচ্চাৰণ সঠিককৈ কৰিব লাগে। হ'ব, তাৰপিছত কি হ'ল? আৰু ই ঘিটিং, ই হ'ল একাচেকা মানুহ, কিবা কাম এটা কৰিম বুলি ভাবিলে কৰিবই। তাৰপিছত মই সেইদিনা দুপৰীয়া গুৱাহাটীলৈ ঘূৰি আহিলোঁ। আৰু সেই ফটোবোৰ? ফটোবোৰ ধুৱাবলৈ তেতিয়া বহুত পইচা লাগে মাজনী। তুমি কি ক'লা, ফটোবোৰ ধুৱাবলৈ? পাপা, ফটোবোৰে জানো গা ধুৱে? আগতে নিগেটিভবোৰ ডাৰ্ক ৰুমত ডেভেলপ কৰি প্ৰিণ্ট কৰাটোকে ধোৱা বুলি কয়, ফটো ধোৱা, গাঁৱৰ মানুহৰ লেংগুৱেজ। তাৰ মানে ফটোবোৰ প্ৰিণ্ট কৰা নহ'ল আৰু? হ'ল, এটা ৰিলত 35 কপিমান ফটো থাকে, গোটেই ৰিলটো শেষ হোৱা নাছিল। ইয়াত আহি কলেজত দুখনমান তুলিলোঁ, উমানন্দ বশিষ্ঠ চিৰিয়াখানালৈ ফুৰিবলৈ যাওঁতে কেইখনমান তুলিলোঁ, এনেকৈ এমাহমানৰ ভিতৰত ফটো তোলা কামটো শেষ হ'ল। গোটেই ফটোখিনি একেলগে প্ৰিণ্ট কৰিবলৈ পইচা গোটাওঁতে কিছুদিন গ'ল। মোক যে ইংৰাজী পঢ়াইছিল দত্ত ছাৰ, দত্ত ছাৰে মোক দুটামান টিউচন ঠিক কৰি দিলে, তাৰে পইচাৰে ফটোখিনি প্ৰিণ্ট কৰালোঁ। এটা এলবামত চিজিলকৈ ধনেশ্বৰ কাইটিহঁতৰ ফটোখিনি সুমুৱালোঁ, আৰু বৰপিতাৰ এখন ছিংগল ফটো ডাঙৰকৈ ফ্ৰেম কৰি এদিন গাঁৱলৈ বুলি ওলালোঁ।
পাপা ককাজনে সেই ফটোখন দেখি চাগে বৰ ভাল পাইছিল ন? সেইদিনাখন গাঁও গৈ পাওঁতে প্ৰায় গধূলিয়ে হৈছিল। অনিল কাইটি, তই এনেকৈ বৰপিতাই তাৰমানে পিতাই তোক আজি চাৰিদিন হ'ল কি মই তোলাহি ফটোখন পিতাই ফটোৰ এইখন চাবলৈ আৰু পিতা কে আনিও গুৰি নাহে অ'দো কে আনিও গুৰি নাহে তোৰ কাৰণে হ'ল এইবোৰ তন্তি তই ফটো তোলাৰ কাৰণে পিতাই তন্তি তই আকৌ সেইবোৰ কথা পিতাই বাৰে বাৰে মানা কৰিছিল কিন্তু তোৰ চলাহী কথাত ভুল গ'ল তই গোটেই গাঁৱৰ মানুহখিনিক আকৌ মাতিলি ঠগিলি এতিয়া কি বিচাৰি আহিছ ইয়াত তই ভুল বুজিছ সেইটো এটা অন্ধবিশ্বাস বৰপিতাই ঢুকোৱাত মোৰো বেয়া লাগিছে মোৰ বোপাইৰ দৰে নাছিল জানো চুপ থাক চলাহী কথা ক'বলৈ নাহিবি ইয়াত ধন্তি তই মেনে মেনে থাকিলি নে নহয় ককাইদেউ ইয়াৰ কেমেৰা নে চেমেৰা সেইটোৱে কাল মাতিলে ই পঢ়ি শুনি ভাল মানুহ হওক চাৰি মানুহক ঠগিবলৈ শিকিলে পিতাইক তেনেকুৱা কৰিবলৈ তোৰ বাৰু এবাৰো বুকুখন নকবিল নে অনিল বিশ্বাস কৰ বিজ্ঞানৰ যুগত এইবোৰ বৰ আচহুৱা কথা বৰপিতাৰ মৃত্যু স্বাভাৱিকভাৱে মানে বয়স হোৱাৰ কাৰণে হৈছে তই জনা বুজা মানুহটো হৈ জনা বুজা মানুহটো হৈ মতা মানুহ হ যদি তই এইখিনিতে ৰৈ থাক অনিল অনিল ইয়াৰ মূৰত ভূত লম্বিছে তই বেকাই যাগৈ পিছে পৰি আহিবি ইয়াক মই বুজাম অনু তই যাগৈ জোনাই এখন চোতালত ভৰি দিবলৈ নাহিবি ককাইদেউ তই ইয়াক লাই দিনে থাকিবি তই মোক ভুল বুজিছ বৰপিতাৰ মৃত্যুৰ কাৰণ মই বা মোৰ কেমেৰাটো নহয় তই ইয়াৰ পৰা গলি দে আৰে পঠিয়াইছ কিয় যা বুলি কৈছো নহয় যা বুলি কৈছো নহয় তোক চোলাটো এৰ ধন্তি দুনাই দুনাই এইখন চোতালত ভৰি থবলৈ নাহিবি তই ধন্তি বৰপিতাইক মই তোৰ ফটোখন দেখুৱাবলৈ নাপালোঁ ধন্তিহঁতেও মোক ভুল বুজি থাকিল অকল ধন্তিহঁতেই নহয় গোটেই গাঁওখনেই মোক ভুল বুজিছিল মোৰ প্ৰতি থকা গাঁওখনৰ মৰম বিশ্বাস সকলো শেষ হৈ গ'ল থাকি গ'ল মাত্ৰ সেই অন্ধবিশ্বাস ফটো উঠিলে মানুহ মৰে কেমেৰাৰ পৰা ওলোৱা বিজুলীয়ে মানুহৰ প্ৰাণ কাঢ়ে তুমি মিছন আৰু চেলেঞ্জ বুলি ঠিকেই কৈছিলা পাপা পাপা এতিয়াও সেই গাঁৱৰ মানুহবোৰে তেনেকৈ ভাবে নেকি এতিয়া চাগে নাভাবে মাজনী গাঁওখন এতিয়া বহুত সলনি হ'ল গাঁৱলৈ মোবাইল গ'ল ঘৰে ঘৰে ছেটেলাইট টিভি হ'ল ৱাইন শ্বপ হ'ল ধাবা হ'ল মিনিতে মিনিতে গাড়ী চলাচল হ'ল বিজ্ঞান আৰু মাল্টিনেশ্যনেল কোম্পানীয়ে আমাৰ গাঁওখনো চানি পেলালে কিন্তু সেই তেতিয়াই প্ৰমাণ কৰিবলৈ পোৱা এটা সুযোগ মই হাততে হেৰুৱালোঁ কিন্তু আপুনিতো চেষ্টা কৰিছিল কিন্তু সফল জানো হ'ব পাৰিলোঁ ৰীমা ধনেশ্বৰ কাইটি ঘৰৰ বেৰত বৰপিতাইৰ ফটোখন ওলমিল ঠিকেই কিন্তু মই যে তেওঁক আশ্বস্ত কৰিছিলোঁ যে মই আছোঁ আপোনাৰ একো নহয় তেওঁ যে আশা কৰিছিল নিজৰ ফটোখন হেঁপাহ পলুৱাই চাব আনক দেখুৱাব মই তেওঁক দিয়া কথা জানো ৰাখিব পাৰিলোঁ সেয়া তেওঁৰ স্বাভাৱিক মৃত্যু কিন্তু মৃত্যুৰ আগমুহূৰ্তত চাগে তেওঁতো এই বুলিয়েই ভাবি গ'ল যে ফটোখনেই তেওঁৰ কাল হ'ল আপুনি ইমান বছৰে মোক ঘটনাটো কোৱা নাছিল কিয় অত বছৰে নিজৰ মনৰ ভিতৰতে ইমান ডাঙৰ আঘাত এটা লুকুৱাই ৰাখিলে পাহৰিছা কিয় ৰীমা তুমি দুবাৰ নে তিনিবাৰ গাঁৱৰ ঘৰলৈ গৈ গাঁৱৰ প্ৰতি তোমাৰ বিতৃষ্ণা প্ৰকাশ কৰা নাছিলা অপৰিষ্কাৰ বেকৱাৰ্ড বুলি মোৰ লগতে মোৰ গাঁওখনকো তিৰস্কাৰ কৰা নাছিলা মাজনী জন্ম হোৱাৰ পাছত মই তোমাক কিমানবাৰ খাটনি ধৰিছিলোঁ যে ব'লা গাঁৱলৈ এবাৰ যাওঁ গাঁৱৰ মানুহখিনিক আমাৰ ছোৱালীজনীক দেখুৱাওঁগৈ ওলাইছিলা
তারপরও তোমাক মই সেই মানুষখিনির কথা কেনে কওঁ কোৱা পাপা ইমান সাধারণ কথা এটা কারণে তুমি ফটো উঠিবলে বারে বারে বরপিতার মুখখন মোৰ চকুৰ আগলৈ আহে মাজুনী মই ৰৈ যাওঁ এটলিষ্ট এখন সেলফি সেলফি শব্দটোৰ ভেটিটোৱেই হল সেলফ কিমান আত্মকেন্দ্ৰিক মই তোলা ফটোখন আছিল এটা পৰিয়ালৰ আহাৰ সম্পদ তেওঁলোকৰ এজনৰ আনজনৰ প্ৰতি থকা কমিটমেণ্ট দেখি মই বাধ্য হৈছিলোঁ ফটোখন তুলিবলৈ কিন্তু তুমি বাধ্য তোমাৰ ওপৰুৱা ফেশ্বনত মই বুজোঁ এয়া সময়ৰ পৰিৱৰ্তন কিন্তু বন্ধুৰ লগত বাজি মাৰি আনৰ আগত জাহিৰ কৰিবলৈ চেলাউৰি দাঙি বা মুখখন জোঙা কৰি উঠা ফটো কাৰোবাৰটো মই সমৰ্থন নকৰোঁ হকে বিহকে ফেচবুকত নিজৰ ফটো আপলোড কৰা কথাটো মানুহৰ চকুত নিজৰ বিজ্ঞাপন কৰাৰ বাহিৰে আন একো নহয় বিজ্ঞাপন ইউ মিন এডভাৰটাইজমেণ্ট ইয়েছ এডভাৰটাইজমেণ্ট আৰে কোনো ধৰণৰ কাৰণ অৰ্থ নথকাকৈ হকে বিহকে যেতিয়াই তেতিয়াই নিজৰ ফটো লগাই থকাটো প্ৰতি মুহূৰ্তত তুমি কি কৰি আছা কলৈ গৈ আছা কি অনুভৱ কৰি আছা সেইবোৰ ফেচবুকত বা অন্য ছ'চিয়েল মিডিয়াত জনাই থকা অৰ্থ কি মাজনী সেইটো ট্ৰেণ্ড পাপা তেনেহ'লে টিভিত কিবা নিউজ ডিটেইলছ দেখুৱালে তোমালোকে কিয় ৰিয়েক্ট কৰা মানুহৰ ব্যক্তিগত জীৱনৰ কোনো গোপনীয়তা নাইকিয়া হ'ল বুলি কেমেৰা কিয় মানুহৰ বেডৰুমলৈ যাব লাগে বুলি তোমালোকে গালি পাৰি নাথাকা নিউজ চেনেলবোৰে মানুহৰ লাইফৰ ছিক্ৰেচিত হাত দিব কিয় দে শ্বুড ন' দেৰ ৰেছপঞ্চিবিলিটি ৰেছপঞ্চিবিলিটি হে আমাক একো নজনাকৈ তুমি কোনোবা ৰাহুলৰ লগত এনেই ৰিলেশ্যনশ্বিপ বা গট এংগেজ উইথ ৰাহুল বুলি ফেচবুকত ষ্টেটাছ দি থাকিবা সেইটো ৰেছপঞ্চিবিলিটি এজনী ভাল ছোৱালীৰ মাজনী তুমি মোৰ ফেচবুক ষ্টেটাছৰ কথা ইমানকৈ কেনেকৈ জানিলা আনবোৰ দেউতাকৰ কথা মই নাজানো কিন্তু মই মোৰ সন্তানৰ প্ৰতিটো গতিবিধি লক্ষ্য কৰোঁ তোমাৰ পঢ়া শুনাৰ প্ৰতি কিয় ধ্যান আঁতৰিছে কোন কোন ল'ৰাই তোমাক আমাৰ গলিটোৰ মূৰত বাইক গাড়ীৰে নমাই থৈ যায় তুমি লগৰ ছোৱালীৰ ঘৰত পঢ়িবলৈ যাওঁ বুলি কৈ কাৰ লগত ক'ত পাৰ্টি কৰি ৰাতি ঘৰলৈ দেৰিকৈ আহা মই সকলো খবৰ ৰাখোঁ তোমাক মানা কৰিলে তুমি মা বা মোৰ কথা নুশুনা তৰ্ক কৰা কলেজ উইকৰ ফাংচনলৈ যাম বুলি কৈ ডান্স বাৰত সোমাই চেলফি তুলি তুমি ফেচবুকত দি কি প্ৰমাণ কৰিব খোজা মাজনী তুমি খুব ফূৰ্তি কৰিছা তুমি তোমাৰ সময়খিনি খুব মজা লৈছা কিমান ভয়াৱহ এদিন কাল তুমি জানানে তুমি মোৰ ফেচবুকৰ কথা ইমানকৈ কেনেকৈ জানা তোমাৰ এজনী ফেচবুক ফ্ৰেণ্ড আছে অস্মিতা আছে কিন্তু তুমি তাইক কেনেকৈ চিনি পোৱা কাৰণ মই অস্মিতা অঁ প্ৰফাইল পিকচাৰত ফুলৰ ফটো থকা তোমাৰ ফেচবুক ফ্ৰেণ্ড অস্মিতা ময়েই ময়ে তোমাৰ ফেচবুকত ফটো লাইক কৰোঁ তোমাৰ পচন্দৰ কমেণ্ট দিওঁ আৰু তোমাৰ প্ৰতিটোৰ মুভমেণ্টৰ খবৰ ৰাখোঁ তুমি এজনী অচিনাকি ছোৱালীক বিশ্বাস কৰি ৰাহুল আৰু তোমাৰ সকলো কথা কোৱা কিন্তু মই তোমাৰ দেউতাৰ হৈ তোমাৰ একো কথাকে গম নাপাওঁ তুমি কিমান স্বাৰ্থপৰ চোৱা মাজনী এই ফেচবুক হোৱাটছএপ এইবোৰ বেয়া বুলি মই নকওঁ কিন্তু থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰি এখনৰ নাগৰিক হিচাপে আমি এই ছ'চিয়েল মিডিয়াবোৰৰ সঠিক ব্যৱহাৰ কৰিছোঁনে কেৱল বাহ্যিকতা অ' সেইকাৰণে মই ফেচবুক একাউণ্ট এটা খুলি দিয়া বুলি ক'লে তুমি নেলাগে বুলি কোৱা কথা তাৰমানে এইবোৰ হা এইবোৰ কৰি আছা তুমি বাহিৰৰ ৰং চঙতকৈ ভিতৰখন চহকী কৰা মাজনী ছৰি পাপা তুমি কৰা কিছুমান কামে আমাক আঘাত দিয়ে সেয়া তুমি জানা মোৰ লগত তৰ্ক কৰি যেতিয়া তুমি বন্ধুৰ লগত পাৰ্টি কৰিবলৈ ওলাই যোৱা পঢ়া শুনাত মন নিদিয়া তেতিয়া জানো মই তোমাৰ কথামতে হেপী ফেমিলিৰ ষ্টেটাছত দিবলৈ ফটো দিব পাৰোঁ মাজনী ছৰি পাপা ছৰি ইমানবোৰ কথা আপুনি নিজৰ ভিতৰতে সুমুৱাই ৰাখিছে আৰু মই একো কথাবোৰ এদিন এনেকৈ মুকলিকৈ পাতিম বুলি ভাবিয়েই আছিলোঁ ডিমা ফটো উঠি চিন ৰাখিবলৈ তোমালোকক সুখী কৰিবলৈ মোৰো মন যায় কিন্তু তাহানিৰ সেই ঘটনাটোৱে মোক ভিতৰি ভিতৰি দংশন কৰি থাকে কিন্তু আপুনিতো গাঁৱৰ বাকীবোৰ মানুহৰো ফটো তুলিছিল তেওঁলোকৰতো একো হোৱা নাছিল কথাবোৰ মানুহবোৰে পাছলৈহে বুজি উঠিছিল কিন্তু তাৎক্ষণিকতে বৰপিতাৰ ঘটনাটোৱে মানুহবোৰক ক্ষোভিত কৰি তুলিছিল ধনটিৰো ভুল ভাঙিছিল সেইকাৰণে এতিয়া সকলো সহজ কিন্তু বৰপিতাৰ আত্মাটোৰ প্ৰতি
মোর এটা জগর সদায় থাকি গল। সেই ঘটনাটোয় মোক মাঝে মাঝে ভিতরে কপাই তোলে। আর আন কেতিয়াবা ফটো তুলে অদরকারীক ফেসবুকত আনর আগত তোমালোকর জোহা উথপ থপব দেখো তেতিয়া মই পুনর পিছুয়াই আহ। যেতিয়া মই দেখো সেই ফটো তোলা কারবারটোত আন্তরিকতা বোলা বস্তুটোয় আনে কেবল এটা কথার কারণে মাজনী হতর দরে অগণন লড়া ছলীর সোশিয়াল মিডিয়া বা ভার্চুয়াল মিডিয়াত বন্ধুর সংখ্যা অসংখ্য। কিন্তু বাস্তবত নিজের সোসাইটিখনতে বন্ধুর সংখ্যা তেনেই কম নাই বলিব পারি। পাপা এটা সোসাইটিত বন্ধু বিচারি ফুরিবলে টাইম কত কোয়া? বন্ধু বিচারিব নালাগে মাজনী, তোমালোকর সময় নাই নিজকে বিচারিবলে। নিজকে বিচারি চাবাচুন, দেখিবা সকলো বিচারি পাইছা। হয় কথা কিছুমান বুঝুতে আমার দুইজনেরে অলপ দেরি হল। আপনি শুদ্ধ, আপনি শুদ্ধ। বারো এইবর বাদ দিয়া মা, পাপা আম সরি, মা মো ক্ষমা করে দিবা। এটা গোটেই স্টোরিটা একটা হ্যাপি এন্ডিং হয়েছে যেটা পাপা এটলিস্ট এখন সেলফি প্লিজ এই ফেসবুক সেসবুকত দিবলে নহয় ধুনিয়াকে ফ্রেম করে আমার ড্রয়িং রুমের ওয়ালত লগাবলে হে প্লিজ পাপা। ওকে ওকে, কিন্তু এটা শর্ত। হ্যাঁ কো কি শর্ত? এইটু তুমি হ্যাপি এন্ডিং বলি কব নোয়ারিবা, তেনে হলে এটু হ্যাপি বিগিনিং হে। ও হেতু কথা, ঠিক আছে মা চকু মানে কি মুসা হব আর আহা আমি এখন সেলফি তুলি ল মা হাহি দি আকো পাপা উসলে আহা রেডি 1 2 3 ইয়ে। ফটোগ্রাফ স্বাধীন থিয়েটারের শিল্পীসকলে পরিবেশন করা নাটখনি শুনিলে। বিভিন্ন চরিত্রত অভিনয় করলে অনিল ফুকন, রূপম বড়ুয়া, ডেকা অনিল, সত্যজিৎ গগৈ, শ্রীমতী ফুকন, অনামিকা বরদলৈ বড়ুয়া, মাইনা, পূজা ভূঁয়া, নারায়ণ, জিতেন বরা, ধনেশ্বর, চিন্ময় ভট্টাচার্য, ধন্তি, সুদীপ্ত শর্মা ভরালী, রহিলা, মমি বরা, গোলাপী পেহী, জ্যোৎস্না বরা, প্রমীলা, শীর্ষা ফুকন, গয়া মহিলা, জয়শ্রী ডেকা, ঘিটিং, তমক রঞ্জন দত্ত, সুভদ্রা, জবা দাস, সন্তু, সঞ্জীব লোচন তামুলি আর গয়া পুরুষ হামান আলী, বাণীবন্ধনের সহযোগী সারঙ্গপানী ভূঁয়া। নাটখনির রচনা আর প্রযোজনা আছিল ঋতুপর্ণ দাসৰ।